नमस्कार। आमि लक्ष्य करिछो अखमर केगराकिमान शिल्पीये अति निष्ठारे अरूपक अर्थात नन फिगारेटिव छवि सृष्टि करिबलै लैछे। हे सकलो भितरोरे उल्लेखयोग्य एगराकी शिल्पी जिगराकी शिल्पी बसुन्धरार आजिर दशम गराकी अतिथि कमल कुमार महंत। অসমৰ বিশিষ্ট চিত্ৰশিল্পী নীলপৱন বৰুৱাই জন্ম দিয়া গুৱাহাটীস্থ অসম চাৰুকাৰু কলা পৰিষদৰ সাধাৰণ সম্পাদক ৰূপে প্ৰায় 15 বছৰ কাৰ্যনিৰ্বাহ কৰা শিল্পী কমল কুমাৰ মহন্তই দেশ বিদেশৰ প্ৰদৰ্শনী আৰু কৰ্মশালাত অংশগ্ৰহণ কৰি কলা ৰসিকৰ দৃষ্টি আকৰ্ষণ কৰিছে। কোভিড 19ৰ ভয়াৱহতাক লৈ চিন্তিত হোৱা এইগৰাকী শিল্পীয়ে এই ভয়াৱহ সময়ৰ অভিজ্ঞতাক ধৰি ৰখাৰ বাবে নিমগ্ন হৈছে সৃষ্টি। এনেকুৱা এটা পৰিস্থিতি আমি আগতেও দেখাও নাছিলোঁ আৰু কল্পনা কৰিব পৰা নাছিলোঁ যে এনেকুৱা এটা দিন আমি সঁচাই ইয়াৰ সন্মুখীন হ'ম। আৰু এইটো এটা পৃথিৱীৰ মানুহৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান। যি নহওক, আমি বিশেষকৈ শিল্পীসকলে এনেদৰে ঘৰৰ ভিতৰত আবদ্ধ হৈ থকাটো আমাৰ কাৰণে খুব ডাঙৰ কথা। অকল আমাৰ বুলিয়েই নহয়, গোটেই মানৱ জাতিৰ কাৰণে ডাঙৰ কথা। কাৰণ বিশেষকৈ আমি শিল্পীসকলে আমি বিভিন্ন কামত ব্যস্ত থকা যায়, তথাপিতো এই সময়ছোৱাৰ ভিতৰত আমাৰ নিজৰ শিল্পী সত্তাক জীয়াই ৰাখিবৰ কাৰণে তথা শিল্প চৰ্চা কৰিবৰ কাৰণে আমি যথেষ্ট কিছু সময় পাইছোঁ বা ঘৰৰ ভিতৰতে বহি এনেই বহি সময় অতিবাহিত কৰাতকৈ নিজৰ শিল্পকৰ্মক লৈ কিছু কিছু আমি ক্ষেত্ৰত আমি আমাৰ নিজৰ শিল্পকৰ্ম চৰ্চা কৰিছোঁ। দেশৰ যিটো পৰিস্থিতি, সেই পৰিস্থিতিবিলাকে আমাক যথেষ্ট আঘাত কৰিছিল। মানুহৰ যিটো দুখ দুৰ্গতি যিবিলাক হৈছিলে সেইবিলাকে আমাক সঁচাই দেখা পাত কৰিছিলে। আৰু তাৰ ফলস্বৰূপে কিছুমান ছবি নিজৰ মানসপটত আহি উঠিছিলে আৰু সেই ছবিসমূহ আমি কিছু ছবি আমি চিত্ৰৰ জৰিয়তে আমি প্ৰকাশ কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। আৰু এই প্ৰায় আজি প্ৰায় 50-60 দিনত যদিও ঘৰৰ ভিতৰত থাকি যথেষ্ট সংখ্যক ছবি আঁকিবৰ কাৰণে আমি সক্ষম হৈছোঁ। এই মহামাৰীয়ে মানৱ জাতিক কিছুমান জ্ঞান সঁচাই মানুহক দি গ'ল বা দিছে। যি সময়ত আমি প্ৰকৃতিৰ লগত আমি সহবাস কৰিব লাগে, আমি সেয়ে নকৰি আমি প্ৰকৃতিক ধ্বংস কৰিছিলোঁ, আমি পৰিৱেশ এটা বিনষ্ট কৰিছিলোঁ। আৰু তাৰ ফলস্বৰূপে হয়তো আজি আমাৰ মানৱ জাতিয়ে এটি উপলব্ধি কৰিছে যে আমি এটা প্ৰকৃতিৰ মাজতে আমি এটি জীৱ, গতিকে প্ৰকৃতিক ভাৰসাম্য বজাই আমি জীয়াই থাকিব লাগিব। গতিকে প্ৰত্যেক মুহূৰ্ততে প্ৰত্যেক মানুহে আজি এই কথাটো উপলব্ধি কৰিছে। আজি আমি যথেষ্ট সময় পাইছোঁ আৰু এই সময়খিনি সচৰাচৰ আৰু যে ভৱিষ্যত এনেদৰে আমি সময় পাওঁ সেইটো আমি আশা নকৰোঁ। আমাৰ শিল্পী তথা চিত্ৰশিল্পীয়ে হওক বা সংগীত শিল্পীয়ে হওক বা নৃত্যশিল্পীয়ে হওক, এইসকল বা ভ্ৰাম্যমান শিল্পী হওক, আমাৰ যথেষ্ট অসুবিধা হৈছিল। যিখিনি আমাৰ পেচাদাৰী শিল্পী আছিল, যিখিনিয়ে শিল্পকলাৰ লগত জড়িত আছিল, যিখিনিয়ে ল'ৰা ছোৱালীৰ লগত জড়িত আছিল,
সেই শিল্পীসকলৰ এতিয়া আৰ্থিক অৱস্থাটো এনেকুৱা এটা পৰিস্থিতি আহি পৰিল। গতিকে আমাৰ শিল্পীসকল জেগাটোৱে যথেষ্ট এতিয়া কঠিন এটা প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা দেখা গৈছে। গুৱাহাটীস্থ চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ৰ স্নাতক এইগৰাকী শিল্পী এগৰাকী সফল সংগঠক। শিল্পীৰ সৃষ্টিত আছে এক নান্দনিকতা, আছে নতুন শিল্পভাষা।